নমস্কাৰ বন্ধুসকল, মই কমল দাসে এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাই আজি ভিডিঅ'টি আৰম্ভ কৰিব লৈছোঁ। আজি বনাবলৈ ওলাইছে চিকেন আৰু বগা কোমোৰা। আহকচোন চিকেন আৰু বগা কোমোৰা কেনেকৈ বনায়। আৰু মোৰ ভিডিঅ'বোৰ চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু ফেচবুকত চালে ফ'ল' কৰি দিব। চিকেন লৈছোঁ 1 পোৱামান, বগা কোমোৰা এফাল লৈছোঁ, মিঠাতেল আছে, নিমখ, পাঁচফোৰণ, জিৰা, হালধি, জলকীয়া গুড়ি, ধনিয়া গুড়ি, গৰম মছলা, জিৰা, ধনিয়া, বিলাহী, পিঁয়াজ, ৰচুন, আদা। এতিয়া পিঁয়াজখিনি কাটি ল'লোঁ সৰু সৰুকৈ। চিকেনৰ কাৰণে 2টা পিঁয়াজ লৈছিলোঁ। এতিয়া বিলাহী 2টা লৈছোঁ। বিলাহীকেইটা ফালি ল'লোঁ, ফালি লৈ গুটিকেইটা পেলাই দিছোঁ বিলাহীৰ। এতিয়া সৰু সৰুকৈ কাটি লৈছোঁ বিলাহীকেইটা। এতিয়া নহৰু লৈছোঁ, নহৰু বাকলি গুচা নাই, এনেকৈ খুন্দিব লাগে। এতিয়া পাঁচফোৰণ, জিৰা দি গোলমৰিচ দিছোঁ, এনেকৈ দি গোটেইকেইটা মিক্স কৰি খুন্দিম। আদা নহৰু এনেকৈ গুড়ি কৰি ল'লোঁ। এতিয়া জলকীয়া 4টা লৈছোঁ, 4টা গুড়ি কৰি ল'লোঁ। প্লেট এখনত উলিয়াই লোৱা হ'ল গোটেইখিনি। এটা বগা কোমোৰা এফাল লৈছিলোঁ, এফালৰ অলপ লৈছোঁ, আধা। কম পৰিমাণে বনাম যেতিয়া চিকেন, এনেকৈ সৰু সৰুকৈ কাটি ল'ম। মিডিয়াম পিচ কৰি লৈছোঁ সৰু সৰুকৈ। এতিয়া ধুই লওঁ, ধুই লোৱাৰ পিছত ৰেডি কৰিম। চিকেনখিনি মেৰিনেট হ'বলৈ 5 মিনিট কাৰণে ৰাখি দিম। হালধি, তেল, নিমখ দি ভালদৰে মিক্স কৰি ৰাখি দিয়া হ'ব। 5 মিনিটৰ পিছত আকৌ ফ্ৰাই কৰা হ'ব। এতিয়া গেছটো অন কৰিলোঁ, অইল দিলোঁ, মিঠাতেল দি এতিয়া চিকেনখিনি ফ্ৰাই কৰি ল'ম ৰঙা হোৱালৈকে। 5 মিনিটমান ফ্ৰাই কৰি ল'ম। চিকেনত পানী থাকে, পানীৰ পৰিমাণ কমি গ'লে তেতিয়া পিঁয়াজ, ৰচুন, জলকীয়া দিয়া হ'ব। এনেকৈ অলপ সময় ঢাকি দিলোঁ, 1-2 বাৰমান ঢকাৰ পিছত এতিয়া পানীৰ পৰিমাণ কমি গৈছে। চিকেন ভালদৰে ৰঙা হ'ব ধৰিছে। এতিয়া হালধি অলপ দিছোঁ, হালধি আগত দিয়া আছিলে, কম পৰিমাণে দিছোঁ। এতিয়া আদা নহৰু পেষ্টটো দিছোঁ, পিঁয়াজ দিছোঁ, জলকীয়া দিছোঁ। এতিয়া লৰাই থাকিম, লৰাৰ পিছত টমাটৰ, বিলাহী দি দিয়া হ'ব। এই বিলাহীখিনি দিছোঁ, বিলাহীখিনি দি ভালদৰে লৰাই ঢাকি দিয়া হ'ব। এনেকৈ লৰাই লৈছোঁ ভালদৰে। ৰঙা হোৱাৰ পিছত ঢাকন দি দিম। এতিয়া ঢাকনিখন উলিয়াই চাইছোঁ, আকৌ লৰাইছোঁ মাজে মাজে, এনেকৈ চাই থাকিম। ভালদৰে পকাই ল'ম পিঁয়াজ, ৰচুন। এতিয়া বগা কোমোৰাখিনি দি দিয়া হ'ল। ভালদৰে পকাৰ পিছত এনেকৈ মাজে মাজে লৰাই থকা হ'ব। এতিয়া ঢাকন দি দিম। ঢাকন দিয়াৰ পিছত আকৌ চাইছোঁ, আকৌ লৰাইছোঁ মাজে মাজে, ভালদৰে পকি নোযোৱালৈকে। পানী লাষ্টত দিম, পানী মছলা লাষ্টত দিয়া হ'ব। ঢাকন দি দিলোঁ। এতিয়া আকৌ লৰাইছোঁ, এনেকৈ পকাই থাকিব লাগে। এতিয়া মছলা দিছোঁ, ধনিয়া গুড়ি, গৰম মছলা, জিৰা দিছোঁ, কম পৰিমাণে দিছোঁ, বেছি দিয়া নাই, কমকৈ দিছোঁ। গৰম চিকেন মছলা লাষ্টত দিছোঁ, জলকীয়া গুড়ি। এনেকৈ অলপ অলপকৈ গোটেইখিনি মছলা দি এতিয়া ভালদৰে লৰাই ল'ম। ভালদৰে লৰাই পিছত ঢাকন লগাই দিম। ঢাকন লগাই দিলোঁ আকৌ 1 মিনিটৰ কাৰণে, 1-2 মিনিটৰ কাৰণে। আকৌ লৰাম মাজে মাজে। এনেকৈ লৰাই থকা হ'ব মাজে মাজে। এতিয়া পানী দিছোঁ, মাংসখিনি সিজিব হৈছে, মাংস আৰু বগা কোমোৰা। এতিয়া পানী দিছোঁ, কম পৰিমাণে পানী দিছোঁ। এনেকৈ ভালদৰে বইল হ'বলৈ ৰাখি দিম 5-6-7 মিনিটমান। এতিয়া গৰম মছলাখিনি দিছিলোঁ, গোটা গৰম মছলা খুন্দি থোৱা আছিলে,
গোটা গৰম মছলাও দিছোঁ, লাষ্টত দিব লাগে। এতিয়া এনেকৈ বইল হ'বলৈ ঢাকি দিম। 1 মিনিটৰ পিছত আকৌ চাইছোঁ, লৰাই দিছোঁ। কালাৰটো ধুনীয়া আহিছে, চিকেনৰ কালাৰ। এতিয়া চাইছোঁ এটা সিজিছে নে নাই বগা কোমোৰা, চেক কৰি চাইছোঁ হাতাৰে। এতিয়া সিজিছে আৰু এবাৰ ঢাকন দিয়াৰ পিছত চাইছোঁ আকৌ। এতিয়া সিজিব হৈছে চিকেন। 10 মিনিটমান পকোৱাৰ পাছত এতিয়া কালাৰ উঠিছে, চিকেন ৰেডি হ'ব হৈছে। এনেকৈ বনাই চাব আপোনালোকে, বহুত ভাল লাগে খাবলৈ। বন্ধ কৰি দিলোঁ গেছটো। এতিয়া চিকেন আমাৰ ৰেডি হ'ল। বন্ধুসকল, চিকেনৰ লগত কোমোৰা বনাইছিলোঁ, চাই লোৱা। লগত আছে পিঁয়াজ, নেমু, আচাৰ আছে, জলকীয়া। এতিয়া খাবলৈ ৰেডি কৰোঁ। ইমান ধুনীয়া হৈছে চিকেনৰ লগত বগা কোমোৰা। এতিয়া খাই চাওঁ অলপ। বঢ়িয়া হৈছে। বন্ধুসকল, ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু নতুন ভিডিঅ' পাব। আৰু ফেচবুকত চালে ফ'ল' কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম।